জিলার খবর সহযোগ করেছে গ্লোবাল এডুকেশন এন্ড টেকনো ওয়ার্ল্ড কম্পিউটার শিক্ষার এক নির্ভরযোগ্য প্রতিষ্ঠান আর মেহেক জুয়েলারি মাত্র 2000 টাকা ডাউন পেমেন্টত সোনার গহনা কিনক 0% ইন্টারেস্টত মানকাছাৰ থানা এলেকাৰ অধীনস্থ জোৰডাঙা গাঁৱৰ এগৰাকী 12 বছৰীয়া কিশোৰ কালু নদীত গা ধুবলৈ গৈ হলিল সমাধি হোৱা ঘটনাই অঞ্চলজুৰি গভীৰ শোকৰ ছাঁ পেলাইছে প্ৰাপ্ত বাতৰি মতে কালি দিনৰ প্ৰায় 12 বজাত জোৰডাঙা গাঁৱৰ জাকিৰ হুছেইনৰ পুত্ৰ ৰোহিত ইছলাম গাঁওখনৰ পিছফালে থকা কালু নদীত গা ধুবলৈ গৈ নিখোজ হৈ পৰে কিশোৰজনক তেতিয়াৰে পৰা উদ্ধাৰ অভিযান চলোৱা হয় যদিও কালি উদ্ধাৰ কৰিব পৰা হোৱা নাছিল প্ৰায় 24 ঘণ্টাৰ মূৰত আজি দিনৰ প্ৰায় 12 বজাত SDRF বাহিনীয়ে উদ্ধাৰ অভিযান চলাই কিশোৰজনৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় মানকাছাৰ আৰক্ষীয়ে মৃতদেহটি নিজৰ জিম্মাত নি মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰী মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে কিশোৰজন এইদৰে কালু নদীত গা ধুবলৈ নিখোজ হোৱাৰ পাছত মৃতদেহ উদ্ধাৰ হোৱা ঘটনাক লৈ অঞ্চলজুৰি গভীৰ শোকৰ ছাঁ পেলাইছে মানকাছৰ বাংলাদেশ সীমান্তৰ কালাই আলগাৰ জনশূন্য চৰ এখনৰ পৰা 51টা চোৰাং পশুধনসহ গ্ৰেপ্তাৰ হোৱা 24 পশুধন সৰবৰাহকাৰী গ্ৰেপ্তাৰৰ পাছত আজি হাতছিঙিমাৰী জিলা মুখ্য ন্যায়াধীশ আদালতত হাজিৰ কৰা হয় আদালতে পশুধন সৰবৰাহকাৰীকেইটাক ধুবুৰী জেললৈ প্ৰেৰণ কৰিছে কালি পুৱতি নিশা উন্মুক্ত নদী তথা চৰ সীমান্ত এদি পশুধনকেইটা সৰবৰাহ কৰিবলৈ ব্ৰহ্মপুত্ৰৰ মাজত থকা জনশূন্য চৰ এখনত পশুধন সৰবৰাহকাৰীয়ে পশুধনকেইটা জমা কৰি ৰাখিছিল শিশুমাৰা BSF কেম্পৰ 45 নম্বৰ বেটেলিয়ান BSF সীমান্তত টহল দি থকা অৱস্থাত বিষয়টো অৱগত হোৱাত আৰক্ষী আৰু BSFৰ শীৰ্ষ বিষয়াৰ দলসহ বৃহৎ জোৱানৰ দলে চৰখন ঘেৰাও কৰি অভিযান আৰম্ভ কৰে অভিযানত 24 গৰাকী সৰবৰাহকাৰী গ্ৰেপ্তাৰ হোৱাৰ লগতে 51টা চোৰাং পশুধন জব্দ কৰা হয় ইয়াৰে 49টা মহ আৰু 2টা গৰু বুলি আৰক্ষীয়ে জানিবলৈ দিছে জিলা অতিৰিক্ত আৰক্ষী অধীক্ষক ফাৰুক আহমেদসহ BSFৰ 5টা কেম্পৰ কোম্পানী কমাণ্ডেণ্ট এই অভিযানত উপস্থিত আছিল BSFৰ এই বৃহৎ সফলতাৰ পাছত জিলাখনত চোৰাং পশুধন সৰবৰাহ হ্ৰাস হ'ব বুলি ধাৰণা কৰা হৈছে আৰক্ষী BSFে চোৰাং পশুধনৰ বিৰুদ্ধে সীমান্তৱৰ্তী এলেকাত অভিযান অব্যাহত ৰাখিব বুলিও অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীয়ে জানিবলৈ দিয়ে দক্ষিণ হালমৰাৰ ফকীৰগঞ্জ থানা এলেকাৰ অধীনস্থ বাসমুৰা গাঁৱৰ এগৰাকী মহিলা নিজৰ পিতৃগৃহত চিপ লৈ আত্মহত্যা কৰা ঘটনাই অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে কেইবা মাহ পূৰ্বে দক্ষিণ হালমৰাৰ ছাইখোৱা গাঁৱত বিবাহ হৈছিল পিতৃগৃহত ফুৰিবলৈ আহি ৰহস্যজনকভাৱে আজি পুৱতি নিশা প্ৰায় 3 বজাত চিপ লৈ আত্মহত্যা কৰে ফকীৰগঞ্জ আৰক্ষীয়ে মৃতদেহটি উদ্ধাৰ কৰি ঘটনাৰ তদন্ত আৰম্ভ কৰিছে মৃতদেহটি মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰী মেডিকেল কলেজ হাস্পতালত প্ৰেৰণ কৰা হয় দক্ষিণ হালমৰা ব্লক কংগ্ৰেছে আজি এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী পালন কৰে দক্ষিণ হালমৰা ব্লক কংগ্ৰেছ কমিটীয়ে আজি দিনৰ 11 বজাত দক্ষিণ হালমৰা ব্লক কংগ্ৰেছৰ উদ্যোগত ফকীৰগঞ্জ ৰাজীৱ ভৱনৰ সন্মুখত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ লগতে মণিপুৰ কাণ্ডত চৰকাৰৰ নীৰৱতাক লৈ চৰকাৰক তীব্ৰ সমালোচনা কৰে ব্লক কংগ্ৰেছৰ সভাপতি ছবুৰ উদ্দিন আহমেদে প্ৰতিবাদকাৰী কংগ্ৰেছৰ নেতাসকলে হাতে হাতে প্লে কাৰ্ড লৈ বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলা পৰিলক্ষিত হয় দক্ষিণ হালমৰাৰ আমবাৰীত আজি জল জীৱন মিছন আঁচনিৰ ভূঞাপাৰা PWSS প্ৰকল্পটো আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হয় দক্ষিণ হালমৰা খণ্ড উন্নয়ন বিষয়া ছালেহ হেদায়ত হুছেইন আৰু ধুবুৰী জিলা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা মুক্তাদিৰ হুছেইনৰ লগতে হালকাটা গাঁও পঞ্চায়তৰ সভাপতি আব্দুল গফুৰ জোদ্দাৰ এই প্ৰকল্পৰ শুভ উদ্বোধন অনুষ্ঠানত উপস্থিত থাকি আঁচনিখনক আনুষ্ঠানিকভাৱে মুকলি কৰে 1,05,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ হোৱা এই আঁচনিখনৰ জৰিয়তে গাঁওখনৰ 200টা পৰিয়াল প্ৰতিদিনে বিশুদ্ধ খোৱাপানী লাভ কৰিব দীৰ্ঘদিনৰ পৰা খোৱাপানীৰ সমস্যাত ভুগি অহা লোকসকলে এই আঁচনি লাভ কৰি উৎফুল্লিত হৈ পৰিছে মাত্ৰ 2,000 টকা ডাউন পেমেণ্টে 0% ইণ্টাৰেষ্টত হলমাৰ্কযুক্ত গহনা কিনক মেহেক জুৱেলাৰীৰ পৰা অধিক জানিবলৈ যোগাযোগ কৰক 8822857646 নম্বৰত আপুনি চাই আছে M News আপোনাৰ আপোন চেনেল